আমাৰ জায়গাটো দেখো আমাৰ ৰাতি বিছনাটো এ আছিল এবিলাক আমাৰ বস্তু সস্তু সব আছে আৰে বালা আমাৰ মম ও মম আমাৰ দিয়া আজি ইয়াতে কেম্প হ'ব আকৌ মানুহ হলো 4 জন হাতি হল 2 জনী আমি অলপমান ইয়াতে কি খালো আমি আমাৰ মমক সাবলে মানুহৰ ভিৰ চাওক আপোনালোকে ইমান মানুহ আজি ইয়াত গুড মৰ্নিং গাইস আৰু আজি আমাৰ ডে 2 জার্নি উইথ এলিফেন্টস টু কাজিৰঙা 2023 আমাৰ জায়গাটো দেখো আমাৰ ৰাতি বিছনাটো এ আছিল এ আপোনালোকে দেখিছিলে এখানে আমাৰ সুনীল খুই আছে ইফালে এবিলাক আমাৰ বস্তু সস্তু সব আছে আপোনালোকক ৰাতি ইমান দেখুৱাব হোৱা নাছিল আগৰ ভিডিঅটোত আৰু এবালে আমাৰ মম ও মম ও মম গুড মৰ্নিং ঠুলি চুলি লৈ গুড মৰ্নিং আৰু এখন এখন বাগান বৰ ধুনীয়া আপোনালোকক উঠি লৈ পেলাই ভালকৈ দেখুৱাম চ' আমি এই ঘৰটোত আমাৰ ৰাতি আজি কেম্প হৈছিলে এইটোত এইটো আছিলোঁ ৰাতি আৰু আমি আছিলোঁ ৰাতিপুৱা উঠি সেইফালে আমাৰ কাঞ্চনো আহি গ'ল এতিয়া আমাৰ কেম্প বোলে মানে ৰাতি আমি কাঞ্চনক সেইফালে এৰি থৈ আহিছিলোঁ আপোনালোকে যদি আগৰ ভিডিঅ'টো চাইছে গম পাইছে কাঞ্চন সেইফালে আলিচিঙাতে থাকি দিছিলে এয়া আহি গ'ল আমাৰ কাঞ্চন আহ এইফালে কি মজা কেম্প বে আহ আহ যাওঁ ফুৰিব যাম আহ আছোঁ না মোক ফোন মাৰিব ওলাইছিলি বাকী ৰাতি কেনেকুৱা লাগিল ৰাতি ভাল লাগিলে আৰু আমাৰ বেছি ভাল লাগিল নেকি আমি কি ধুনীয়া নেচাৰেল জেগাত আছোঁ গোটেই বাগান আগত এই দাদাহঁত আছে আমাক কিমান হেল্প কৰি দিছে ৰাতি ব্লেংকেট চেংকেট চব আনি দিছে এইফালে এয়া কাঞ্চন আহি গ'ল আমাৰ মম আছে আগৰ পৰা এই জেগাটোতে আমি কেম্প কৰিছিলোঁ আপোনালোকে গমেই পায় আমাৰ ফ্ৰেণ্ড আহি গ'ল আকৌ এইফালে আমাৰ তৰা আৰু এইফালে আমাৰ ইয়াৰ বেডিং চেডিং আছে আমি ইয়াত শুইছিলোঁ ৰাতি এখন এখন বৰ ধুনীয়া গ্ৰীণ বাগান এইফালে কাঞ্চন আহি পেলাই দমকল চমকলৰ সুবিধা আছে ওচৰত একো প্ৰব্লেম নাই এইবিলাক দমকল এইয়া দিদি এজনীয়ে কাপোৰ ধুই আছে এই কম্বলখন আমাৰ ৰাতি কম্বল কম হৈ গৈছিলে বেডিং আধা কাঞ্চনৰ লগতে থাকি আহিছিলে এই পুৰণে ঘৰৰ পৰা আনি দিছিলে এইটো তোক দিয়া নাই আমাক লাগিব আকৌ এই ইয়াত মেলি দিওঁ ৰ'দত নেকি থেংক ইউ হা আপোনালোকে আগৰ ভিডিঅ'টো দেখিছে আমাৰ বেডিংখিনি আমি তৰাৰ পৰা আগতে ৰাতিয়ে নমাইটো ইয়াত থাকিলোঁ কেম্পেই হ'ল এতিয়া কাঞ্চন আহি পেলাই যেতিয়া কাঞ্চনৰ বেডিং নমোৱা হ'ব আজিও আকৌ ইয়াত কেম্পেই হ'ব আমি চাগে ঢেকীয়াজুলিৰ পৰা আজি আৰু ওলাই নাযাম আমি পূজা চূজা ঢেকীয়াজুলিতে চাম আজি সপ্তমী পূজা আমাৰ এতিয়া আজি ইয়াতে কেম্প হ'ব আকৌ আমি একৰাতি কালি ৰাতি আহি পটককৈ ৰাতিটোহে থাকিলোঁ এনজয় কৰিব নহ'লে ত' ধুনীয়াকৈ এই কেম্পটোত এতিয়া আমাৰ দুটা হাতী হৈ গ'ল দুজনী জয় তৰা আৰু কাঞ্চন ন কাঞ্চন ঐ ঐ ত' কাঞ্চনৰ বেডিং চেডিং নমোৱাৰ পিছত আমি মানুহ হ'লোঁ 4 জন হাতী হ'ল 2 জনী আৰু 2 জনী হাতী বেকত আহি আছে পৰহি মানে লগ পাম আমি পূৰা গা ধোৱা নাই দেই ৰাইজ মানে গা ধোৱা ইয়াত দমকলটো আছে যদিও মোৰ গা চা বেয়া অলপ গৰম পানী চৰম পানী লাগিব গতিকে অলপ দুপৰীয়াকৈহে গাটো ধুম এতিয়া গা ধোৱা নাই এনেই অলপ ড্ৰেছটো চেঞ্জ কৰি ফ্ৰেছ হৈ লৈছোঁ আৰু ইয়াৰ মাইনাদা আহিলে ঢেকীয়াজুলিৰে হয় আমাৰ আগৰ একদম পুৰণা চিনাকি মানুহ ত' মাইনাদা গাড়ী চাৰি লৈ আহিছে এতিয়া এপাক এনেই ওলাই যাম আমাৰ হাতী ইয়াতে আছে লক্ষীহে আহে লক্ষী আহি আছে বাৰু পিছত তৰা আৰু কাঞ্চন এইফালে আমাৰ এওঁ আহিলে আমাৰ বয়োজ্যেষ্ঠ ব্যক্তি আৰু এইফালে আমাৰ সুনীল আছে আৰু ইয়াৰ নামটো নকওঁ আৰু সেনেকৈ আমি আছোঁ ত' ইহঁতে অলপ ৰেষ্ট লওক আৰু ময়ো এঘণ্টামান এনেই ঢেকীয়াজুলি টাউনখন ফুৰি আহোঁ আহি পেলাই আকৌ ধুনীয়াকৈ ইয়াত ৰেষ্ট লওঁ হয়তো খানা চানা বনাই খামো আকৌ আবেলি আমি ঢেকীয়াজুলি টাউনখন হাতীলৈ ফুৰিব যাবও আছে ত' এনেই এঘণ্টামান ফুৰি আহোঁ এতিয়া 10:30 হৈছে মাত্ৰ ৰাতিপুৱা বেছি দেৰি হোৱা নাই 6টাতে উঠিছোঁ কাৰণে বহুত দেৰি হোৱা টাইপ লাগি আছে কাৰণ ঘৰত আমি 11টাত উঠোঁ এঘণ্টামান থাকি অলপ সময় পিছতে আবেলিয়ে হৈ যায় যে ইয়াত টাইমটো বহুত পাই আছোঁ এপাক এনেই ফুৰি আহোঁ মাইণ্ডৰ লগত কাঞ্চন মম বাই বাই অলপ সময়ৰ কাৰণে এনেই এপাক ফুৰিম আৰু আপোনালোকক ইমান দেখুৱাই নাথাকো টাউন ফুৰাটো কাৰণে আমাৰ জাৰ্ণিটো আপোনালোকে হাতীৰহে চাই আছে এতিয়া এনেই ইয়াত আজি কেম্প কৰিছোঁ কাৰণে এঘণ্টামান এনেই ফুৰিব আহিছোঁ যদি কিবা দেখুৱাবলগীয়া থাকে তেতিয়া দেখুৱাম নহ'লে মই ফুৰি পেলাই আহোঁ আৰু অলপ ঢেকীয়াজুলি টাউনটো বহুত দিনৰ মূৰত আহিছোঁ মানে তেজপুৰ চেজপুৰ গৈ থাকোঁ এইফালে পাৰ হৈ যাওঁ কিন্তু মানে ঢেকীয়াজুলি টাউনত ৰোৱা হোৱা নাই বহুত দিন এই লাষ্ট এদিন তোমাৰ লগতে ৰাতি ৰৈছিলোঁ নেকি এটামান বজাত আহি কৰিব পৰা পুৰা ঢেকীয়াজুলি টাউনৰ মাজত ইমূৰৰ পৰা সিমূৰলৈ ঘূৰি আছোঁ আৰু এনেই ফুৰি আছোঁ আৰু এতিয়া আমি ক'ত যাম লিচু বাগানৰ ফালে যাম ন অঁ তাত মানে ভিতৰত বৰ ধুনীয়া পৰিৱেশটো ন গেট এটাৰে সোমাই যাব লাগে এটা কম্পাউণ্ড এটা আছে বৰ ধুনীয়া কমপ্লেক্স এটা অঁ তাত মই গৈছিলোঁ ভিতৰত পাহাৰ এখনো আছে নেকি অঁ তাত মানে মই 2021ত আগতে গৈছিলোঁ বিৰাট ধুনীয়া এতিয়া লিচু বাগানলৈ যাম এবাৰ আৰু মই হাগিব লাগি আছে ভাল হোটেল চোটেল হ'লে মানে
অসুবিধা হয়, হাতিত আহিলে এইবিলাক অলপমান প্ৰবলেম আছে। সো সেইকাৰণে সেইবিলাকো বিচাৰি আছো, লিচু বাগান গৈ আৰু এটা ফ্ৰেছ চেছ হৈ লওঁ নেকি। এইটো ঢেকীয়াজুলিৰ লিচু বাগান। ইয়াৰ পৰিৱেশটো বিৰাট ধুনীয়া, মানে ইয়াত মই আগতো আহিছোঁ, ইয়াত মানে বিয়া বাৰু পাতিব পাৰে আপুনি। বিৰাট ধুনীয়া ৰিজৰ্ট টাইপ, মানে এখন বাৰ, এইফালে এইবিলাক হল চল আছে বিৰাট ধুনীয়া। আমি ইয়াত ক'ৰবাত পাৰ্ক কৰি লৈ অলপমান ৰেষ্ট ল'ম আৰু। ইয়াত বাৰ বুলি কওঁতে আপোনালোকে নাভাবিব আকৌ যে ইহঁতে মদ খাব আহিছে ৰাতিপুৱাই পুৱাই। আমি মহনলি মই হাগিব লাগিছে, মানে খোলাখুলি কথা আৰু, মানে এনেকুৱা ৰিজৰ্ট টাইপ জেগাত আহিলে ভাল লেট্ৰিন পোৱা যায়। আমি গাড়ীটো ইয়াত ৰাখিলোঁ আৰু এইফালে দেখিছোঁ পেচাব ঘৰটো বাদ দিয়ক, এইফালে জেন্টছ টয়লেট, ইউৰিনিয়েলটো বাৰু আছে আৰু সেইটোও থাকিলে ভালেই আছিল আৰু। খুলি চাওচোন কি আছে। এই ধুনীয়া দেখোন বে, মই অকণমান ফ্ৰী হৈ লওঁ ৰাইচ, আপোনালোকক লগ পাই আছোঁ। আৰু আমি লিচু বাগানতে আছোঁ, বৰ ধুনীয়াকৈ ফ্ৰেছ হ'লোঁ। হৈ পেলাই আমি অলপমান ইয়াতে কি খালোঁ, আমি ভেজ পকোৰা খালোঁ আৰু ৰোল খালোঁ ন। লিখা আছে বাৰ, অকল মোৰে নহয়, বাৰ কাম ৰেষ্টুৰেণ্ট লিখা আছে ন। আমি অনলি ইয়াতে ৰেষ্টুৰেণ্টটো ইউজ কৰিছোঁ, কৰি আমি ভেজ পকোৰা খালোঁ আৰু ইয়াতে হেৰি খালোঁ, চিকেন ৰোল খালোঁ আৰু ভেজ পকোৰা এক প্লেট পেকিঙো কৰি লৈছোঁ, কাৰণ আমাৰ লগৰকেইটা আছে ন, সিহঁতক দি দিব লাগিব এইকেইটা। ত' আমি এতিয়া যাম ন কি। আৰু এই বস্তুটো আপোনালোকে এটা মই চিক্ৰেট কথা এটা কওঁ ৰাইজ, মই যেতিয়াই কোনোবা ৰেষ্টুৰেণ্ট হওক ধাবা হওক সোমাওঁ, মানে বিৰাট ডাঙৰ অপৰাধ এটা কৰোঁ। এই টুথপিনটো যে চাব আপোনালোকে, কিমান লাগিব আপোনালোকক, লৈ আহিছোঁ, অপেনে লৈ আহিছোঁ। মানে এইটো বস্তু মই বেছিকৈ লৈ আহোঁৱেই, এইটো মই কি স্বভাৱ নাজানো আৰু, টুথপিনটো মই বেছিকৈ লৈ আহোঁৱেই। চ' এতিয়া আমি আকৌ যাম হাতীৰ ওচৰলৈ, ঢেকীয়াজুলি লিচু বাগানৰ পৰা। চ' আমাৰ জাৰ্ণি ষ্টাৰ্ট একদম আপোনালোকৰ হাতীৰ ওচৰত গৈ পেলাই লগ পাই আছোঁ। আমি এতিয়া গৈ আছোঁ ঢেকীয়াজুলি টাউনত, এবাৰ 10 মিনিটমান ৰুম ৰৈ পেলাই আমি ডাইৰেক্ট আকৌ ইয়াতে যাম, মানে এইটো কি বৰচলা বাগান। আমাৰ কেম্পলৈ আমি গৈয়ে আছিলোঁ আৰু এতিয়া মই ক'লোঁ যে মানে দা মই চলাম, এনে আইডেন চলাওঁ, মই আইডেনে চলাই থাকোঁ মানে। সাউণ্ডটো কমাই দিছোঁ, কপিৰাইট খাম যে। ধুনীয়াকৈ ইয়াত খানা চানা খাই আছিলোঁ, খাই থাকোঁতে এই সুনীল ইয়াৰি নাম্বাৰ ওৱান ইয়াৰি সুনীল আহি পালে আমাৰ ফাংচন, ইফালে মম আছে, ইফালে মম আছে মানে আমাৰ তৰা জয় তৰা, ইফালে সুনীল আছে, ইফালে কাঞ্চনো আছে আৰু আমি এই ধাবাখনত এই কৌশিকদা খানা, এইফালে কৌশিকদা আছে। আমি ধুনীয়াকৈ ইয়াত মানে লাঞ্চ কৰি আছিলোঁ, মানে সুনীল নাছিলে, আমি তাতে আছিলোঁ লাঞ্চ কৰি কৰি পেলাই মই যাব আহিছিলোঁ সুনীলহঁতৰ ওচৰত। ঐ মম ধাপিছোঁ আৰু আমাৰ হাতী আছোঁ, গতিকে অলপ কণ্ট্ৰল কৰিব লগা হৈ থাকে মাজে মাজে। ত' আমি তালৈ গৈ থাকোঁতে ইহঁত আহিলেই, মই আপোনালোকক যে কৈছিলোঁ আজি ঢেকীয়াজুলি টাউনখন আবেলি ফুৰিম হাতীত, ইহঁত অলৰেডি ওলাই দিলে মোক ৰখি ৰখি। মই দিনটো ওলাই দিলোঁ কেমেৰা পিছফালে, যিজন আছে আমাৰ মাইনাদা, মাইনাদাৰ লগত মই দিনটো ঘূৰি আছোঁ ঢেকীয়াজুলিখন। চ' লেট হৈ গ'ল অলপ, চ' এইখিনিৰ পৰা মই মমৰ পিছত উঠিম, মানে মমৰ পিছত উঠিম, উঠি আমি সুনীল মই আমি ঢেকীয়াজুলি টাউনখন ঘূৰিম এতিয়া ন। কচিদা বাই বাই, ভাল লাগিলে, মোক তালে ড্ৰপ কৰিব গৈ আছিলা, কিন্তু এতিয়াতো আধাত আমাৰ উপায় নাই আৰু, এতিয়া মমক পালোঁ যেতিয়া মম আৰু। অঁ মম নমস্কাৰ, এতিয়া আকৌ আমি তৰাৰ ওপৰত সুনীল মই আমি ধুনীয়াকৈ ঢেকীয়াজুলি টাউনখন চাব বুলি আহিছোঁ নে কি সুনীল? আমি ঢেকীয়াজুলি টাউনখন চাম আৰু, আজি সপ্তমী পূজা, চ' পূজা গধূলি আমি হাতী নোহোৱাকৈ চাম, এতিয়া হাতী লৈ পেলাই চাওঁ। এইফালে মাহেন্দা আছে, মাহেন্দা গাড়ী চাড়ী কৌশিকদাক এৰি দিলে, মাহেন্দা গাড়ী গুচি গ'ল, আমি অলপ পূজাৰ উখল মাখল পৰিৱেশটো চাওঁ আৰু। আৰু আমি আহি আহি এতিয়া ঢেকীয়াজুলি টাউন সোমামেই আৰু, এইটো শিঙৰি গেটটো, শিঙৰিলে যিটো ইতিহাস প্ৰসিদ্ধ গুপ্তেশ্বৰ দেৱালয়লৈ যায়, শিঙৰি মন্দিৰলৈ যায় যে ৰাইট, সেইফালে এইটো ৰাস্তা, এইটো
আমি এখানে ক্রস কৰি পলা আহিলো এটা দেখা জুলি টাউন খোমা মাৰো আমি হিঙৰি গৈছ না এটা হাতি লৈ নাই মই হাতি লৈ যোৱা নাই খালি দিনত যাব পাৰো এবাৰ আমি টাইম পালে নেকি অ টাইম পালে এবাৰ যাব পাৰো আমি কালি যাব পাৰো আৰু ইয়া আমি ঢিকিয়া জুলি খোমালো এই দলংখন পাৰ কৰি পলা ইয়া সক আপোনালোকে আদৰিছো ঢিকিয়া জুলি পৰো হবাই আমাক আদৰিছে ধুনিয়াকৈ আমাৰ মমক অ মম এটা নমস্কাৰ দি দে আমাক আদৰিছে যদি আমিও নমস্কাৰ এই দিছে দিছে এইয়া মমে নমস্কাৰ দিছে আমাৰ মমে নমস্কাৰ দিছে যেতিয়া আমাকো এই মানুহ নমস্কাৰ কৰি কৰি গৈ আছে সো আমাক সবে নমস্কাৰ কৰি গৈ আছে আমিও নমস্কাৰ কৰি পলে আমি ঢিকিয়াজুলি টাউনত এন্টাৰ কৰিছো লক্ষী লক্ষী বেকৰ আছে আৰু তোৰা লক্ষী পৰহি পাবহি আমাৰ মমক পুৰা এনেকুৱা শুশ্ৰূষা কৰিছে ঢিকিয়াজুলি টাউনত মানে কল খুৱাইছে লাড়ু খুৱাইছে হোটেলৰ পৰা মিঠাই খুৱাইছে পইচাও দিছে বাৰু সেইটো দিয়ে আৰু মানুহে হাতীক আমি এনেকুৱা ঢিকিয়াজুলি টাউনখন এণ্টাৰ কৰোঁতে এই আকৌ মাতিছে আকৌ মমক কিবা খুৱাব আমাৰ ধুনীয়াকৈ আমি এণ্টাৰ কৰিছোঁ টাউনখনত এই আকৌ মাতি আছে বে বাৰু মাতিলোঁ আমাৰ মমক মানে মাতি আছে মানুহে কিবা কিবি নহয় কিবা খুৱাই আছে লাডু খুৱাই আছে পইচা দি আছে আকৌ নহ'লে কিবা খুৱাই আছে কিন্তু ঢিকিয়াজুলি টাউনখনত সোমাই বিৰাট ভাল লাগিছে মানুহৰ বিৰাট আদৰ সৎকাৰ বহুত বেছি কিন্তু আমি ধুনীয়াকৈ টাউনখন ঘূৰি লওঁ পোহৰত নে কি পোহৰে পোহৰে ঘূৰি লওঁ আপোনালোকৰ মাজৰে ইয়াৰে 80 জন মানে মাতিছে কিন্তু ইয়াত যদি 100 জনক মাত দিব যাওঁ আমাৰে প্ৰব্লেম হ'ব টাইমটো গুচি যাব আন্ধাৰ হৈ যাব যিখিনি ওচৰত পাইছোঁ সেইখিনিৰ লগত কথা পাতিছোঁ মমকো কিবা খুৱাব দিছোঁ কিন্তু চবৰে ওচৰত যোৱাটো সম্ভৱ নহয় যিখিনি পাৰিছোঁ আমি গৈছোঁ এইয়া বাইদেউ আগত আকৌ এই অকল ঢিকিয়াজুলি টাউনত পুরা বেলুন সেলুন লৈ আমি এনজয় কৰি আছো পূজা পুরা পূজা লগাইছে নে কিছু পুরা পূজা লাগি গেছে আজি সপ্তমী পূজা ইয়া বেলুন পুরা বেলুন লৈ খেলি আছো আজি একদম বাচ্চা জীবনের পিছন আজি প্রথম আকৌ বেলুন লৈছো আর পুরা ঢিকিয়াজুলি ঘুরি আছো আর দাদা আমার মমক সাবলে মানুষ ভিড় চাও সেই ফেলে মানুষের ভিড় চাও আপনার ইমান মানুষ আজি ইয়ার ঢিকিয়াজুলি টাউনত পুরা পূজার গান সান বাজি আছে আর আমি পুরা এনজয় করে ঘুরি আছো কিন্তু এটা আন্ধার হবো হয়েছে আন্ধার হবো হয়েছে মানে আন্ধার অলরেডি হয়েছে আমি এটা ক্যাম্পলে যাও ইয়াত মানুষে যাবই নিদিয়ে আমি ওলাব পড়া নাই ইয়ার কিন্তু আমি এটা যাব লাগে ক্যাম্পলে এটা যাম হাতি বান্ধব লাগবে নয় কলগছ কলগছ ভাঙিব লাগিব আমি যাব লাগিব মানুষে বুঝি নাপাব না মানুষে মাতিয়ে থাকিব আমি টাউনৰ পৰা ধুনীয়াকৈ ওলাই আহিলোঁ কিন্তু এতিয়া আমি তৰাহাটৰ কাৰণে কল ভাঙিব আহিছোঁ আকৌ আজিও আমি এতিয়া বিচাৰি আছোঁ এটা নদী এখনৰ কিনাৰে কিনাৰে এইফালে আমি কল দেখিবলৈ পাইছোঁ এইবিলাক আপোনালোকে আন্ধাৰত দেখা নাই বাৰু কিন্তু ধুনীয়াকৈ আমি 5টা কলগছ লৈ আহিছোঁ এয়া বেকত তৰাই পূৰা টানি লৈ আহি আছে সেইফালে আকৌ কাঞ্চনেও 5টা লৈ আহি আছে ধুনীয়াকৈ ইহঁতৰ ৰাতিটোৰ যোগাৰ হৈ গ'ল অ' আগত আকৌ গছ আৰু গাইজ আমি আহি পালোঁ আমি য'ত কেম্পত আছিলোঁ এইফালে আপোনালোকক টৰ্চ মাৰি দেখুৱাইছোঁ এই কেম্পটোত আমি আছিলোঁ
আৰু আমাৰ হাতি আহিছে এইটো দেখিছে আৰু এই গছডালত আপোনাক এটা টস মাই দেখুৱাব লগা হৈছে এই গছডালত আমি হাতিটো বান্ধি মেতিয়া আমাৰ কল সল ধুনিয়াকে আহিছে এবিলাক আমাৰ কল সো এগিরাল কল ৰাতি আমাৰ টৰাই খাব এইটো টৰা আৰু এই ফালে কাঞ্চন আছে এইটো হেডাল গছত কাঞ্চন থাকিব কেনেকুৱা লাগিল আজি এই জায়গাটো এটো মই সিলেক্ট কৰা জায়গা ভাল লাগিছে এটো বহুত ভাল লাগিছে কালি মই শুনিল লৈ আছো ভাল লাগিছে আহি এটা ৰখাই দিছো আজি ৰাতিপুৱা তো 8টা বজাত আহি গৈছে আই ভালো কেনেকুৱা এটা মই সিলেক্ট কৰা জায়গা ভাল আছে ভাল আছে এটো মই মানে তো কেনেকুৱা ঠিকই আছে মানে সুমার আদি সুমার তো হব পিছত তুই যা আমার কাঞ্চনক উঠা কাঞ্চনক তো দেখাই আছো দিনটো কাঞ্চনক দিনটো দেখাই আছো হ্যাঁ ঠিক আছে তেতিয়া সুমার আদি ঠিক আছে আর আপনাদের জানে আমার ক্যাম্পটা কালি যে জায়গা আসিল আজিও সেইটাতে থাকিম আমি এইফালে তোর হাতক বান্ধিছিল আপনাদের গমে পায় আপনাদের লাস্ট ক্লিপটা চার তিন ঘন্টা পিছর কথা এটা কই আছো মানে আমি ডিনার সিনার সব করলো আজি বনাই পেলায় নাখালো সেইকারণে ভিডিওত লওয়া নহল আমি ওচৰতে এই আদিবাসী দাদাহত আছে যে এজনে আমাক হেল্প কৰি দিছে কালি ব্লেংকেট চেকেন আনি দিছিলে আগৰ ভিডিঅ'টোত আপোনালোকে দেখিছে সো তেওঁলোকৰ এখন ই ৰিক্সা আছে সেইখন লৈ পেলাই আমি পুৰা ওচৰতে অমল ধাবা বুলি ধাবা এখন আছে তাত গ'লোঁ তাত গৈ পুৰা লোকেল মুৰ্গী ভাত চাত আমি খালোঁ আৰু আমাৰ আজি বিছনা লাগিছে এইখন এইখন ত্ৰিপাল হয় আপোনালোকে দেখিছে ত্ৰিপালো নহয় মানে পলিথিন টাইপৰ এইখন সো এইখন পাৰি পেলাই আমি এতিয়া শুম এইফালে শুম মানে এইফালে সুনীল শুইছে অলৰেডি এইফালে আমাৰ বুঢ়াটো আছে আপুনি ৰাইজত কিবা ক'ব নেকি এই ৰাতি এগারোটা বাজার এই রাতে রাইজও কি কম আর সব শুই থাকো নি আরো আমি আর লাই লাইতে শুই থাকিম আর এটা রাইজও শুই থাকো আমি শুই থাকো আমি শুই থাকো এফালে বুড়ার অ্যাসিস্ট্যান্ট শুই আছে আপনার দেখালো হয় আমি শুই আছো বলে কত শুই আছো চাও না মই এটা ভাবিছো মাথাটোত মই দুঃখ পাই আছো কালি ইমান পোৱা নাছিলো কালি গাড়ীত শুইছিল আজি চাও গাইস আমার গাড়ো বেলেগ নাই এই ত্ৰিপালটো সাইড করে দিছো অনলি পটার রসি চাও এই রসির উপর শুই আছো তাকে মাথাটো দুঃখ পাই আছো এফালে মরাপাট আছিলে মরাপাটো লব পার দে মরা পাটুয়ে লওঁ পিছে দে মরা পাট আন মরা পাটু লৈ লওঁ এই আমাৰ গাৰু আহি গ'ল ৰাইজ এই চাওক মৰা পাট মানে এইটো দুখ নাপাওঁ চ' আমাৰ জীৱনটো অলপ তেনেকুৱা চাওক আপোনালোকে এয়া মৰা পাট আৰু এখন ব্লেংকেট ওপৰত দিলোঁ এইটো আমাৰ গাৰু আৰু আপোনালোকলৈ জ্বলালোঁ গুড নাইট ৰাস্তাৰ মানুহ ৰাস্তাৰ জীৱন মৰা পাটৰ ওপৰত ব্লেংকেট লৈ পেলাই তেনেকৈ শুই আছোঁ আৰু উপায় নাই কিন্তু এতিয়া আৰাম পাইছোঁ না মজা হৈছে চ' ধুনীয়াকৈ এতিয়া শুই থাকোঁ ৰাতিপুৱা লগ পাম নতুন এটা ভিডিঅ'ত